হ্যালো বন্ধু বান্ধবীসকল, কেনে আছে? কাইলৈ হ'বলগীয়া ছেকেণ্ডেৰী টেটৰ এক্সামৰ কাৰণে আপোনালোকক বহুত বহুত শুভকামনা জনাইছোঁ। আৰু এই পৰীক্ষাটোত কেনেকৈ এপ্ৰ'চ কৰিব লাগে তাৰ ওপৰতেই মই ভিডিঅ'টো বনাইছোঁ। কাৰণ এল পি ইউ পি টেটত মই যি ভিডিঅ' বনাইছিলোঁ তাৰ পৰা আপোনালোকক মানে বহুকেইজন উপকৃত হোৱাৰ কাৰণে মোলৈ যি মেছেজ পঠিয়াইছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু ঠিক তেনেকৈয়ে মই এই ভিডিঅ'টো বনাবলৈ গৈছোঁ। এই পৰীক্ষাটো আপোনালোকে এপ্ৰ'চ কেনেকৈ কৰিব, মানে পৰীক্ষাটো দিব কেনেকৈ, এই পৰীক্ষাটো মানে খুবেই ইম্পৰ্টেণ্ট হয় আৰু বেছি হাই ফাই এক্সাম হোৱাৰ চান্স আছে। কাৰণ এল পি ইউ পি টেটত আমি যি দেখিছোঁ, আমি এক্সপেক্ট কৰিছোঁ এই পৰীক্ষাটো খুবেই টান হ'ব। বাৰু যি নহওক, যেনেকুৱাই নহওক, ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। চাৰিটা পাৰ্ট থাকিব পৰীক্ষাটোত, জি কে, চি এ, নেক্সট ইজ আপোনাৰ মাডাৰ লেংগুৱেজ, মাডাৰ টাং, হয়নে? গতিকে আসামিছেই ল'লোঁ যেনিবা আমি। নেক্সট আহিব পেডাগজি, নেক্সট আহিব ইংলিছ। গতিকে আপোনালোকে এই চাৰিটা পাৰ্টৰ যেতিয়া এক্সাম দিব, ইয়াতে 50 মাৰ্কছ, ইয়াতে 50 মাৰ্কছ, ইয়াতে 75, ইয়াতে 25 মাৰ্কছৰ এক্সাম দিব। আৰু পোনপ্ৰথমে যেতিয়া আপোনালোকে জি কে চি এ কুৱেশ্যন পাব, একদম হাই ফাই কুৱেশ্যন দেখা পাই বেহুজ হৈ নাযাব। কিন্তু নেক্সট আহিব আসামিজ, তাৰ পেডাগজি আৰু ইংলিছ। গতিকে জি কে চি এ কুৱেশ্যন দেখা পাই যদি আপুনি বেহুচে হৈ যায় বা ফিউজ হৈ যায়, তেন্তে আপুনি অসমীয়াত কি প্ৰশ্ন আহিলে, পেডাগজিত কি প্ৰশ্ন আহিলে, ইংলিছত কি প্ৰশ্ন আহিলে আপোনালোকে হয়তো ভালকৈ ধৰিবই নোৱাৰিব। গতিকে প্ৰশ্ন থাকে 200টা, গতিকে 10-20টা কুৱেশ্যন দেখা পাই আপোনালোক এনেয়ে মানে টেনশ্যন ল'ব দৰকাৰ নাই। গতিকে আপোনালোকে চাব, চাই কি কৰিব সেইটো কম আহক। ফাৰ্ষ্ট পাৰ্ট কি কৰিব আপোনালোকে, জি কে চি এ চালে নহয়, তুৰন্তে নামি আহিব 50 কুৱেশ্যনলৈ। যিকেইটা পাৰিলে পাৰিলে, 10টা পাৰিলে, 20টা পাৰিলে, সেইটো কোনো দৰকাৰ নাই, তুৰন্তে নামি আহিব 50টালৈ। তাৰপিছত অসমীয়াৰ পাৰ্টলৈ আহিব, ঠিক তেনেকৈ তুৰন্তে 50টালৈ আকৌ নামি যাব অসমীয়াৰো। যিকেইটা পাৰিলে পাৰিলে, আৰু যাওঁতে এনেকুৱা কাম কৰি যাব আপোনালোকে, কোনকেইটা কুৱেশ্যনত অকণমান ডাউট আছে, পাৰিব আপুনি, কিন্তু অকণমান ডাউট আছে, সেইকেইটা কুৱেশ্যন আপোনালোকে চিনাক্ত কৰি থৈ যাব। চিনাক্ত কৰি থৈ যাওঁতে আপোনালোকে পেঞ্চিলেৰে হয়তো কুৱেশ্যন পেপাৰখনত আপোনালোকে অলপ অলপ মাৰ্ক কৰি থৈ যাব পাৰে বোলে এইটোত অকণমান ডাউট আছে বুলি। নেক্সট পেডাগজি পাৰ্টলৈও ঠিক তেনেকৈ আহিব, একদম 75 কুৱেশ্যনলৈ আপোনালোকে ডাউন হৈ যাব। আৰু ইংলিছ একদম লাষ্টলৈকে আপুনি ঠিক তেনেকৈ ডাউন হৈ যাব। আৰু যিকেইটা পাৰিলে পাৰিলে, আৰু যিকেইটা নোৱাৰিলে নোৱাৰিলে, এইট হৈ যাব। আকৌ ছেকেণ্ড টাইম আকৌ ঘূৰি আহিব, আকৌ কৰিব। গতিকে আপোনালোকে কিন্তু থাৰ্ড টাইমলৈ আকৌ ঘূৰি আহিব পাৰিবলৈ সময় লাগিব, মানে সময় ৰাখিব পাৰিব লাগিব, তেতিয়াহে আপোনালোক মানে ক্লিয়াৰ হ'ব পাৰিব এক্সামটোত। কাৰণ মই নিজেও বহুকেইটা এক্সাম দিছোঁ, মই মানে পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ কথা কৈছোঁ। থাৰ্ড টাইম যদি আপোনালোকে আহিব পাৰে নহয়, থাৰ্ড টাইম চাইও যদি আপোনালোকে সময় বাচিব ৰাখিব পাৰে, তেতিয়াহ'লে আপুনি একদম এক্সামটোত মানে টপ ৰেংকতে অহাৰ মানে বেছি চান্স আছে। পাছ কৰাটো মই ক'বলৈ নাযাওঁ, টপ ৰেংকাৰ হ'ব পাৰে আপুনি। গতিকে থাৰ্ড টাইম যেতিয়া আপুনি নাই আহিব পাৰিব লাগিব, থাৰ্ড টাইমো আহি আহি যেতিয়া আপুনি প্ৰশ্নখন ছল্ভ কৰিব পাৰিব, আপুনি বেছিভাগ প্ৰশ্নই ছল্ভ কৰি, যিমান টান প্ৰশ্নই নহওক। আৰু কেনেকৈ কৰিব পাৰিব তাৰ কাৰণে মই আপোনালোকক ট্ৰিক্ছ দি আছোঁ। গতিকে ফাৰ্ষ্ট টাইমত আপুনি যেনিবা 70টাই কৰিলে, 70 নম্বৰৰ যেনিবা আপুনি উত্তৰ কৰিলে, তাৰপিছত ইন জেনেৰেলি কি হয়, আপোনালোকে মানে চিনাক্ত কৰি উঠি যাব বহুতকেইটা প্ৰশ্ন, অকণমান ডাউট থাকিব, সেইবোৰ ছেকেণ্ড টাইম আহিলে আপোনাৰ আকৌ মনত পৰি যাব, প্ৰায় 30টামান আপুনি কৰিব পাৰিব। ইন জেনেৰেলি তেনেকুৱাই হয়, ছেকেণ্ড চান্সতো বহুকেইটা নম্বৰ পাবলৈ মানুহে সক্ষম হয়। ঠিক তেনেকৈ থাৰ্ড চান্সত অলপ কম পায় মানুহে, কিন্তু থাৰ্ড চান্সতো আপুনি প্ৰায় ইয়াৰ আধা, 15 নম্বৰ বা 10 নম্বৰ নিশ্চয় আপোনালোকে পাবলৈ সক্ষম হ'ব। তাৰপিছতো কিন্তু বহুখিনি নম্বৰ আপোনাৰ বাকী থাকিলে, যদি এইটো 10 নম্বৰ বুলি বা 15 নম্বৰ ধৰিলেও কিমান হয়, 115 নম্বৰহে আপুনি কৰিব পাৰিলে, মাত্ৰ 115হে কৰিব পাৰিলে, বাকী দেখোন 85 নম্বৰে বাকী থাকি গ'ল। আৰু 115 নম্বৰো যে গোটেইকেইটা শুদ্ধ হ'ব তাৰ কোনো মানে নাই, যেনিবা 100 নম্বৰ যেনিবা শুদ্ধ হ'ল, 15 নম্বৰ ভুলেই হৈ থাকিলে, ঠিক তেনেকুৱা কণ্ডিশ্যনতো আপোনাক কি হ'ল, 20 নম্বৰ লগা হৈয়ে থাকিলে। কিমান নম্বৰ লগা হৈ থাকিলে, 20 নম্বৰ, আৰু এছ চি এছ টি অ' বি চিৰ কাৰণে 10 নম্বৰ লগা হৈ থাকিলে, হয়নে, পাছ কৰিবৰ কাৰণে। গতিকে সেই 10 নম্বৰ আৰু 20 নম্বৰ পোৱাটো কিন্তু সহজ নহ'ব। তাৰ কাৰণে আপোনালোকে কি কৰিব লাগে, দুটামান মানে মই ট্ৰিক দিব খুজিছোঁ, সেইকেইটা ট্ৰিক আপোনালোকে শুনি লওক। সকলোতকৈ প্ৰথমতে, এনেকুৱা কুৱেশ্যন বহুতকেইটা পাব আপোনালোকে, মানে দুটা অপশ্যন, যেনিবা
এ বি মই ধৰি ললোঁ, এ বিৰ মাজত এনেকুৱা অপশ্যন, এ বি চি ডিৰ মাজত এনেকুৱা দুটা অপশ্যন থাকিব যিকেইটা মানে আপুনি গম পাব এ আৰু চি যেনিবা নহয়েই, বি আৰু ডিৰ মাজতে হ'ব। গতিকে আপোনালোকে যদি 50-50 তেনেকুৱা ধৰণৰ পাই যায় নহয় তেতিয়া কি কৰিব, যিটো অপশ্যন ওপৰৰ গোটেইকেইটা শুদ্ধ বুলি আহে বা যিটো অপশ্যনত মানে বেছি দীঘলকৈ এটা লাইন লেখা থাকে, যেনিবা এটা অপশ্যন তিনিটা আখৰেৰে তিনিটা শব্দৰে আছে, এটা অপশ্যন আছে ছয়টা সাতটা আখৰেৰে আছে, ছয়টা সাতটা আখৰেৰে থকা যিটো অপশ্যন থাকিব সেইটো শুদ্ধ হোৱাৰ বেছি চান্স থাকিব। গতিকে তেনেকুৱা আপোনালোকে কৰিব পাৰে। নেক্সট থাৰ্ড অপশ্যনটো মই ইতিমধ্যে আপোনালোক কৈছিলোঁৱেই, ওপৰৰ আটাইকেইটা শুদ্ধ যিটো অপশ্যন থাকে সেইটো 35% শুদ্ধ হোৱাৰ চান্স থাকে। ইন জেনেৰেলি যিকোনো এটা অপশ্যনৰ কাৰণে আপোনাৰ শুদ্ধ হোৱাৰ চান্স কিমান থাকে, 25% থাকে। মানে চাৰিটা প্ৰশ্ন চাৰিটা অপশ্যন থাকে, চাৰিটা অপশ্যনৰ 25-25 লগ লগাই 100% হয়। গতিকে এটা অপশ্যনৰ কাৰণে আপোনাৰ সঠিক হোৱাৰ চান্স থাকে, প্ৰবেবিলিটি হ'ল 25%, কিন্তু ওপৰৰ আটাইকেইটা শুদ্ধ হোৱাৰ যিটো প্ৰবেবিলিটি হয় সেইটো 35%। গতিকে ওপৰৰ আটাইকেইটা শুদ্ধ বা ওপৰৰ আটাইকেইটা ভুল আপোনালোকৰ প্ৰশ্নখনত আহিব নহয়, তাৰে যদি 8টা প্ৰশ্নই যদি তেনেকুৱা প্ৰশ্ন আপোনালোকে পায় ওপৰৰ আটাইকেইটা শুদ্ধ বা ওপৰৰ আটাইকেইটা ভুল তেনেকুৱাত, কিন্তু 6টা প্ৰশ্নই ওপৰৰ আটাইকেইটা শুদ্ধটো শুদ্ধ হ'ব। গতিকে আপোনালোকে ওপৰৰ আটাইকেইটা শুদ্ধৰ লগত যদি গুচি যায় আপোনাৰ 35% শুদ্ধ হৈ যাব। এইটো কথা মানে মই নিজেও প্ৰমাণ কৰি পাইছোঁ তেনেকুৱাই হয়। নেক্সট 4 নম্বৰ, আপোনালোকে যেতিয়া প্ৰশ্ন এটা পঢ়িব তেতিয়া আপোনালোকে এটা কথা এইটো গুৰুত্ব দিব, প্ৰশ্নটোত কি লিখা আছে, প্ৰশ্নটো চাইহে উত্তৰটো, হয়নে? গতিকে এল পি টেটত নে ইউ পি টেটতে আহিছিলে কায়াকল্প আঁচনি কিহৰ লগত জড়িত বুলি আহিছে, আপোনালোকে শব্দটোৰ অৰ্থটো প্ৰথমতে ভাবি চাওকচোন। কায়া মানেই হ'ল শৰীৰ, বুজিছেনে? গতিকে কায়া কায় শৰীৰ আঁচনিটো কিহৰ লগত জড়িত, স্বাস্থ্যৰ লগত জড়িত হ'ব ডেফিনেটলি। গতিকে তেনেকুৱাকৈ আপুনি যদি কৈ দিলেহেঁতেন সেইটো কমন চেন্স, গতিকে আপোনালোক কমন চেন্সটো একদম মানে বঢ়িয়া কৰি ৰাখিব। কমন চেন্স ঠিক থাকিলে পৰীক্ষাত কিন্তু প্ৰশ্ন মানে আপোনালোকে পাছ কৰিব পাৰিব। নেক্সট বহুত কেইটামান অনুচ্ছেদ কিবা কিবি আহে, তাৰমানে অনুচ্ছেদবোৰ আহিলে যদি তাতে শিক্ষাৰ বিষয়ে মেনশ্যন থাকে কোনোবা অপশ্যনত, সেইটো অপশ্যন শুদ্ধ হোৱাৰ মানে বহুত বেছি চান্স আছে বাকী অপশ্যনতকৈ, কাৰণ এইটো হ'ল শিক্ষামূলক পৰীক্ষা। গতিকে অনুচ্ছেদৰ লগত কিবা যদি হেৰি কিবা সংৰক্ষণ, বন সংৰক্ষণ, কিবা সংৰক্ষণ বা স্বাস্থ্যৰ ল'ৰা ছোৱালীৰ উন্নতিৰ কাৰণে সেইবিলাক যদি তেনেকুৱা থাকে নহয়, মানে শিক্ষাৰ লগত যিটো জড়িত মানে অপশ্যন থাকিব সেইটো শুদ্ধ হোৱাৰ খুব বেছি চান্স আছে। নেক্সট আহিছোঁ 6 নম্বৰ অপশ্যনলৈ। 6 নম্বৰ অপশ্যনটো মানে একদম ৰামবান অপশ্যন, এইটো আপোনালোকে এইকেইটা কৰাৰ পিছত ব্যৱহাৰ কৰিব, আৰু সেই অপশ্যনটো মই মানে 3-4 ঘণ্টাৰ পিছত দি আছোঁ, সেই মানে কি কৰিব লাগিব তাৰ কাৰণে আপোনালোকে অলপ অপেক্ষা কৰিব, কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ আছে, দীঘল হ'লে খুব দিগদাৰ। গতিকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কালিৰ পৰীক্ষাৰ কাৰণে আপোনালোকে কমন চেন্স কিন্তু খুব ব্যৱহাৰ কৰিব। বাই বাই।